যোৰহাটত হায়াৰ ছেকেণ্ডেৰী পঢ়ি থাকোঁতে জুবিন গাৰ্গে চুলি দীঘলকৈ ৰাখিছিল আৰু প্ৰায় ইউনিফৰ্ম নিপিন্ধাকৈ অহাৰ বাবে শিক্ষক মুকুল চলিহাই পদাৰ্থ বিজ্ঞানৰ শ্ৰেণীৰ কোঠাৰ পৰা উলিয়াই দিছিল সময় বাগৰিল জুবিন গাৰ্গ অসমৰ জনতাৰ শাৰ আমঠু হৈ পৰিল অসমৰ ছুপাৰ ষ্টাৰ তেওঁক চিনি নোপোৱা মানুহ চাগে অসমত নাছিল এদিন জুবিন গাৰ্গ যোৰহাটলৈ আহোঁতে মুকুল চলিহা ছাৰলৈ মনত পৰিল আৰু লগৰ সহপাঠী এজনৰ সৈতে ছাৰৰ ঘৰ ওলালগৈ কলিংবেলটো বজাই দিয়াত চলিহা ছাৰৰ পত্নীগৰাকী ওলাই আহিল জুবিন গাৰ্গে অতি সাধাৰণ মানুহৰ দৰে বাইদেউগৰাকীক ক'লে মই জুবিন গাৰ্গ ছাৰক এবাৰ চাবলৈ খুব মন গ'ল সেয়ে আহিলো কিন্তু বাইদেউগৰাকী অবাক ময়ো ন তেওঁৰ কাষত যে অসমৰ সকলোৰে নয়নৰমণি জুবিন গাৰ্গ এইজনে আছিল অতি সহজ সৰল শিশুসুলভ জুবিন গাৰ্গ মৃগাংক চলিহাদেৱে জনাইছিল উক্ত কথাখিনি মই দুবছৰৰ আগত এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ বিষয়টো আছিল জুবিন গাৰ্গক লৈ তেওঁ লাহে লাহে কণ্ঠটো বহি পৰিছে আগৰ দৰে গানবোৰ গাব নোৱাৰা হৈ আহিছে নিজৰ আশা মায়া যন্ত্ৰ মায়াবিনী গানকেইটাই ভালদৰে গাব পৰা নাছিল প্ৰমাণ হিচাপে শেহতীয়াকৈ হৈ যোৱা বহাগ বিহুৰ সাংস্কৃতিক অনুষ্ঠানসমূহ চালে বুজিব পাৰি ভিডিঅ'টোত প্ৰায় এক মিলিয়ন ভিউজ আহিছিল কিন্তু ত্ৰিছ শতাংশ কমেণ্ট ইমান বেয়া আছিল যে মই পঢ়িব পৰা নাছিলোঁ সাংঘাটিক অসভ্য ভাষাৰে গালি পাৰি মন্তব্য কৰিছিল এছাম মানুহে কোন হয় তই জুবিনদাৰ কণ্ঠ বেয়া হৈছে ক'বলৈ তেওঁ নিজে জানি বুজিয়ে নতুন ষ্টাইলত মায়াবিনী অথবা অনামিকা গীতটো গাইছে ইমান বেছি ভদ্ৰতাৰ সীমা পাৰ কৰি মোক গালি দিছিল যে ভিডিঅ'টো ডিলিট কৰি পেলাইছিলোঁ কিন্তু এতিয়া অনুভৱ হৈছে সেই গালি পৰা এছাম মানুহে আচলতে জুবিনদাক শেষ কৰিলে তেওঁলোকে সঁচাকৈ অন্তৰেৰে ভাল পোৱা নাছিল তেওঁলোকে জুবিনদাৰ মেনেজাৰ সিদ্ধাৰ্থকহে সহযোগিতা আগবঢ়াইছিল নজনাকৈ জুবিনদাক যদি মিছা উৎসাহ তোষামোদ নকৰি তেওঁৰ দেহৰ যতন ল'বলৈ পৰামৰ্শ দিয়াহেঁতেন এইদৰে সিদ্ধাৰ্থৰ দৰে অসুৰ এটাই সুযোগ নেপালেহেঁতেন সুবিধা ল'বলৈ জুবিনদাৰ সমপৰ্যায়ৰ বলিউডৰ গায়ক উদিত নাৰায়ণ কুমাৰ চানু অভিজিত চনু নিগম চান আদিৰ কণ্ঠ আজিও শক্তিশালী হৈ আছে তেওঁলোকে দেহৰ লগতে নিজৰ কণ্ঠ ভালে ৰাখিবলৈ মৌনব্ৰত পালন কৰে চৌবিছৰ পৰা আঠচল্লিছ ঘণ্টালৈকে লতা মংগেশকাৰে জীৱনৰ অন্তিম সময়লৈকে গান গাই আছিল জুবিনদা আচলতে ভাগৰুৱা হৈ পৰিছিল যোৱা কিছু বছৰৰ পৰা কিন্তু তেওঁ নিজে ক'ব পৰা নাছিল কাকোৱেই কাৰণ তেওঁ যে সকলোৰে সাহস আছিল শক্তি আছিল জুবিনদাক যে বুঢ়া ৰূপত চাব ইচ্ছা আছিল নেলাগে গান গাব কিন্তু তেওঁৰ প্ৰতিবাদী কণ্ঠটো থাকিলহেঁতেন জুবিনদাৰ গান শুনি আমি বুঢ়ে বুঢ়া হৈ আহিছিলোঁ কিন্তু তেওঁ দেখোন দিনক দিনে চিৰ তৰুণহে হৈ আহিছিল ৰৈ ৰৈ বিনালে ছবিৰ নায়কজনক পঁচিছ বছৰীয়া চফল ডেকা লগা নাইনে সঁচাকৈয়ে জুবিনদা আমাৰ বাবে কি আছিল এতিয়াহে সকলোৰে উপলব্ধি হৈছে আগতেই যদি এনেদৰে বুজি পালোহেঁতেন এতিয়াও আমাৰ মাজত তেওঁ জীয়াই থাকিলহেঁতেন পষ্টটো ভাল লাগিল বাবে শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ সহযোগিতাৰ বাবে অশেষ ধন্যবাদ জনালোঁ